নমস্কাৰ বন্ধুসকল, অৱশেষত ভাল খবৰটো আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে জনালে। ভাল খবৰটো কি কি আছিলে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব সকলোৱে যাতে ইনফৰ্মেশ্যনটো পায়। এতিয়া কথা হৈছে ADRE এক্সামৰ ক্ষেত্ৰত পৰীক্ষা পদ্ধতি সলনি কৰাৰ ক্ষেত্ৰত যিখিনি কথা চলি আছে বা বিতৰ্ক এটা হৈ আছে, এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে স্পষ্টীকৰণ দি আছে আৰু এই ক্ষেত্ৰত আজি এঘণ্টামানৰ আগত পুনৰ ডাইৰেক্ট ফাইনেলি কৈ দিলে। এইকেইদিন অকণমান বস্তুটো খেলি মেলিৰ মাজত উত্তৰ হৈ আছিলে, কিন্তু আজি ফাইনেলকৈ মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰি দিলে যে ADRE এক্সাম তিনিটা, অৰ্থাৎ APSC আৰ্হিত নহয়। ADRE এক্সামটো আগতে যেনেকৈ ডাইৰেক্ট পৰীক্ষা হৈছিলে আৰু তাৰপিছত এটা ফাইভাৰ টেষ্ট হৈছিলে, ঠিক তেনেকৈ এইবাৰো হ'ব বুলি জনাইছে। এয়া দেখিছে, আপোনালোকে দেখিছে নিশ্চয়, ADRE পৰীক্ষাৰ আৰ্হি সলনি নকৰা সন্দৰ্ভত বিভিন্ন মানুহৰ পৰা পোৱা মতামতক স্বীকাৰ কৰি আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে পৰীক্ষা আৰ্হিটো যোৱা বছৰৰ দৰে থাকিব। মানে যোৱা বছৰ যেনেকৈ যি পদ্ধতিত ADRE এক্সামটো পাতিছিল তেনেকৈ হ'ব। বিভিন্ন ধৰণৰ মতামতৰ প্ৰতি লক্ষ্য ৰাখি মুখ্যমন্ত্ৰীদেৱে এইটো সিদ্ধান্ত অলৰেডি লৈ ল'লে আৰু এটা লিখিত পৰীক্ষা হ'ব, তাৰপাছত মৌখিক পৰীক্ষা হ'ব। হয়, লিখিত ৰিটেন টেষ্টটো হোৱাৰ পিছতে আগৰ পদ্ধতিৰ নিচিনা ভাইভা হ'ব আৰু এনেকৈয়ে নিযুক্তি প্ৰক্ৰিয়াটো সম্পন্ন কৰিব বুলি জনোৱা হৈছে। অৱশেষত ADRE এক্সামৰ ফাইনেল সিদ্ধান্তটো আপোনালোকে পাই গ'ল। হয়তো অহা বছৰৰ পৰা এই পদ্ধতিটো সলনি হয়তো কৰিব, APSCৰ আৰ্হিত হয়তো পৰৱৰ্তী পৰীক্ষাসমূহ দিব লাগিব পাৰে। পৰৱৰ্তী সময়ত যিসকলে এপ্লাই কৰিব চাকৰিত, এই পৰীক্ষা পদ্ধতিটো নেক্সট ইয়াৰৰ পৰা সলনি হ'ব। এতিয়া ক'ব বিচাৰিছোঁ, কালি এটা ভিডিঅ' আপলোড কৰিছিলোঁ আৰু বহুতে আপোনালোকে কমেণ্ট ছেকশ্যনত ব্যক্তিগতভাৱে কৈ আছে যে ভিডিঅ'টোত মুখ্যমন্ত্ৰী মহোদয়ে বিভিন্ন তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদৰ লগতে শিক্ষক নিযুক্তিৰ পদ্ধতিৰ কথা এটা কৈ দিছিলে। মই কোৱাৰ আগতে আপোনালোকে শুনি লওক মুখ্যমন্ত্ৰী মহোদয়ে কি কৈছিলে। শিক্ষকৰ নিযুক্তিৰ ক্ষেত্ৰতো আমি ইতিমধ্যে ব্যৱস্থা আৰম্ভ কৰিছোঁ আৰু ইয়াতো বহুত বেছি বিতৰ্কৰ অৱকাশ নাই আৰু এইবিলাকত নিশ্চিত কোৱালিফিকেশ্যন লাগে কাৰণে কেণ্ডিডেটৰ সংখ্যাও কম। মুখ্যমন্ত্ৰীদেৱে তৃতীয় চতুৰ্থ বৰ্গৰ পদৰ লগতে শিক্ষক নিযুক্তিৰ যিখিনি প্ৰাৰম্ভিক প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াখিনি কৰা বুলি তেখেতে জনাইছে, ইতিমধ্যে আৰম্ভ হৈছে। আৰু তাৰ মানে কি, প্ৰক্ৰিয়াটো যদি আৰম্ভ হৈছে ডেফিনেটলি দুই এদিনৰ পিছতে মেৰিট লিষ্ট ওলোৱাৰ 100% চান্স আছে। গতিকে এই ক্ষেত্ৰত মই সেইটোৱে বুজাবলৈ গৈছিলোঁ ইনডাইৰেক্টলি যে মেৰিট লিষ্ট প্ৰকাশৰ কথা ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে। মানে কি, যদিহে প্ৰচেছটো আৰম্ভ হয়, শিক্ষক নিযুক্তিৰ প্ৰচেছ আৰম্ভ হোৱা মানেই লাহে লাহে মেৰিট লিষ্ট ওলোৱাৰ দিশে গতি কৰিছে। মই সেই কথাটোকেই আপোনালোকক বুজাব বিচাৰিছিলোঁ যে বহুতেই কৈ আছিলে শিক্ষক নিযুক্তি প্ৰক্ৰিয়াটো দেৰি হ'ব, বা সিদিনা মুখ্যমন্ত্ৰী মহোদয়েও ঘোষণা কৰিছিলে যে নেক্সট ইয়াৰৰ মাৰ্চত বা এপ্ৰিলত নিযুক্তি হ'ব। মাৰ্চ এপ্ৰিলত নিযুক্তি হোৱা মানে বহুত পিছুৱাই যাব। কিন্তু এতিয়া যিহেতুকে সদ্যহাতে মুখ্যমন্ত্ৰী মহোদয়ে নিজেই ঘোষণা কৰিছে যে শিক্ষক নিযুক্তিৰ প্ৰাৰম্ভিক প্ৰক্ৰিয়াবিলাক আৰম্ভ হৈছে, তাৰ মানে দুই এদিনতে মেৰিট লিষ্ট ওলোৱাৰ দিশে গতি কৰিছে। এই কথাখিনি এটা নিজেই চিন্তা কৰিলে ওলাই পৰা কথা। আপোনালোকক মই ইনডাইৰেক্টলি সেইটোৱেই কৈছিলোঁ, যদিও মুখ্যমন্ত্ৰী মহোদয়ে ডাইৰেক্টলি মেৰিট লিষ্টৰ কথা কোৱা নাই, লিষ্ট অতি সোনকালে ওলাব যাতে আপোনালোকেও ৰেডি হৈ থাকে এই মেৰিট লিষ্টৰ কাৰণে, যিহেতুকে সকলোৱে অপেক্ষা কৰি আছে। সেইবাবেহে খবৰটো আপোনালোকক জনাইছিলোঁ আৰু ইনডাইৰেক্টলি কোৱা কথাখিনি মই আপোনালোকক মেৰিট লিষ্ট কথা হিচাপে বুজাব বিচাৰিছিলোঁ। এটা কথাই ক'ব বিচাৰোঁ যে কিছুমান কথা অকণমান নিজে চিন্তা কৰি চালে আপোনালোকে বুজি পাব, ডাইৰেক্টলি ক'ব নালাগে। আপোনালোকে নিগেটিভ মতামত দিয়াৰ আগত এটা কথা ভাবিব, কিন্তু আজি যিগৰাকীয়ে বেয়া মতামত বা নিগেটিভ মতামত দিছে সেইগৰাকী ব্যক্তিয়ে কিন্তু কাইলৈ বা পৰহিলৈ আকৌ MS ফৰামকে এটা বিশেষ কথা সুধিবৰ কাৰণে হয়তো ভালকৈ ফোন কৰিব পৰা লগা হ'ব পাৰে, নতুবা কমেণ্ট কৰিব লগা হ'ব পাৰে। গতিকে আপোনালোকে আজি বেয়া কথাৰ কাৰণে বেয়া কমেণ্ট কৰিছে, পৰহিলৈ ভাল কথা এটা সুধিবৰ কাৰণে যদি আহিব লগা হয় আপোনালোকে কি মুখেৰে সুধিব এবাৰ ভাবকচোন। গতিকে কথাবোৰ নিগেটিভলি নলৈ পজিটিভলিয়ে ল'ব আৰু অকণমান বুজিবলৈ চেষ্টা কৰিলে সকলোখিনি ঠিকে থাকে।